পটো আমাৰ ডিমৌটো ৰাইডেঙিয়া এটো এটোৱে মানে আমাৰ খেতালি মেইন ৰোড এই ৰোডটোত আজি দুবছৰ ধৰি গহবৰ হৈ আছে স্কুললৈ ল'ৰা ছোৱালী যাব নোৱাৰে আৰু মই নিজে বিজেপি শীৰ্ষ নেতা নেত্ৰী বুলি ক'লেও ভুল নহয় মই কেইবাবাৰো আমাৰ বিধায়ক ডিম্বেশ্বৰ দাসক এপ্লিকেশ্যন কৰিছোঁ কেন্দ্ৰীয় মন্ত্ৰীক লগ ধৰিছোঁ মই ৰাস্তাটো ভাল কৰিবৰ কাৰণে মই বহুত চেষ্টা কৰিছোঁ মই পৰা নাই এতিয়া স্কুললৈ যোৱা ল'ৰা ছোৱালী পৰে আৰু বাইক আৰোহী মানুহ বহুত জখম হৈছে সেইকাৰণে আমি এই কাৰ্যসূচী আমি গ্ৰহণ কৰিবলৈ আমি মানে বাধ্য হৈ আপোনালোকে যোৱাকালি পথ অৱৰোধ কৰিছিলে।